আমাৰ যিটো টীম আছে, যিটো এতিয়া জেহাদী সংগঠন আছে, সেইটো AQIS আল কায়দাৰ এটা সংগঠনৰ এফিলেটেড বাংলাদেশৰ আন এটা আনচাৰুল কিবা বুলি এটা সংগঠন আছে, সেইটো সংগঠনৰ লগতে আমাৰ অসমৰ জেহাদী মডিউলবিলাক লিংক আপ হৈ আছে। যোৱাকালি আমি বৰপেটা আৰু মৰিগাঁও দুটা মডিউল আমি নষ্ট কৰিব পাৰিছোঁ, প্ৰায় 10 জন ব্যক্তি গ্ৰেপ্তাৰ হৈছে। এই ক্ষেত্ৰত আৰু অনুসন্ধান চলি আছে।